मेरी माँ से सुनी हुई कुछ घटनाओं से सजाया गया है ये ऑडियो सीरीज मुक्तापुर डायरीज। जिन्न, यह शब्द अरबी भाषा से लिया गया है। जिन्न वास्तव में बताया जाता है कि आग जैसे तत्व से बने होते हैं और इनकी ताकत एक सामान्य बेताल से कई गुना ज्यादा होती है। अक्सर सुनी जगह या सुनी हवेली इनका बसेरा होती है। इन्हें सफेद रंग और भोजन प्रिय होते हैं। कई तरह के जिन होते हैं, जैसे मरीद, इफ्रित, सिला, गोल और बेताल। कई लोग जिनको सिद्ध करके उनसे मनचाहे काम करवाने की मंशा रखते हैं। ऐसे लोग या तो खुद का पतन कर लेते हैं या दूसरों के लिए मुसीबत बन जाते हैं। हमारी आज की कहानी कुछ ऐसी ही है। एगर मानुर सारिता लरा आसिल डांगत तो ढुकाल बिया हुए ढुकाल ही तार एता लरा एता सोवाली हे परियाल तो तारो एरी नाय आरो बेलेग कोनो नाय डांगर তো মরার পিছত তারে দুই নম্বরটো এখন বেলেগ গাঁৱত যাই থাকে, তাতেও সি খেতি বাতি কৰে। তাতে দুটা থাকে, মাজুটোৰ ডাক্তৰ, মেলেৰিয়াৰ ডাক্তৰ সি। তাৰপিছত সৰুটোৰ সৰু মাজুটো থাকে, গোটেই সৰুটো খেতি কৰে। তাৰে ওপৰত তৈ এই বেপাৰ কৰে, পাণ তামোল নাৰিকল আদি কৰি যি পায় এইবিলাক কম দামত আনি বেছি দামত বিক্ৰী কৰে সি বেপাৰী। আৰু ঘৰত বিধৱা আহে, মাকটো আৰু হেৰি বৌকটো থাকে, বৌকো ল'ৰা ছোৱালী দুটা থাকে। সি এনেকৈ বেপাৰ কৰি খায়। সিহঁতৰ বহুত ধনী আছিল, বহুত ধনী মানুহ, খেতিত ধনী। এনেকৈ থাকোঁতে বহুত বছৰ পাৰ হৈ গ'ল, ল'ৰা ছোৱালী দুটাও ডাঙৰ হ'ল। সিহঁত কিন্তু বহুত বয়সলৈকে বিয়াই কৰা নাই। মাজু ডক্টৰ বোলাটো সি বিয়া কৰাৰ পিছত, বহুত পিছত সি বিয়া কৰাই সি বেলেগ হৈ গ'ল। তাৰপিছত ই বেপাৰ কৰিয়ে আছে আৰু, সদায় ৰাতি এঘাৰটা বাৰটাত এনেকৈ ঘূৰি আহে, চকতে বহি থাকে আহে। তাৰপিছত আহি সেইখিনি জেগাত মুছলিমৰ ঘৰ আছে, বহুত বহুত মুছলিম মানুহ আছে। সেই মাজে মাজে আহে, তাতে সেই বাঁহৰ হেৰি আছে, সেইখিনি মানুহে গৰিণী খালৰ পাৰ বুলি কয়। তাতে বহুত ডাঙৰ এটা খাল আছে, সেই খালটোত এটা জিম আছিল। সেই জিমটো সদায় তাক লগ দিয়ে। সি একদম ধুনীয়াকৈ বগা কাপোৰ পিন্ধে, মাথাত টুপি লৈ, বগা টুপি, এই মুছলিমৰ মোল্লাবিলাক যেনেকুৱা ঠিক তেনেকুৱা আৰু। সদায় আহি তাক লগ ধৰে, সেই মুছলিমৰ ঘৰৰ কাষৰ পাই তাৰ লগে লগে আহি থাকে। আগত দেখি নহয়, সি সদায় পিছতে আহে। সি সদায় সোধে, তই মোৰ লগত কে আহ, তই কোক যাবি, সি মই ককো নাযাওঁ, মই তেৰে হেৰিতে থাকোঁ নহয়, এই খালটোৰ পাৰতে থাকোঁ, মই তাতে থাকিম, তোক অলপ আগবঢ়াই থৈ আহোঁ। তাতে আন্ধাৰ হেৰি জৰি গছ আছিল, আন্ধাই গছ আছিল, সেয়ে কিবা এডাল গছ আছিল আৰু। সেই গছডালৰ তলত লাগি আহে, গছডালৰ তলত আহি সি কয় আৰু, তই যা, তহঁতৰ মন্দিৰটো আছে, মই আৰু সিফালে নাযাওঁ, কালি লগ পাম, যা, এনেকৈ কয়। এনেকৈ বহুত বছৰ পাৰ হ'ল, পাঁচ ছয় বছৰ এনেকৈ পাৰ হৈ গ'ল আৰু। এদিন তাক কৈছিল, মই তোক এটা বস্তু দিম, তই কিন্তু কাকো নকবি, মই এৰপাই যাম, এতে বৰ হেৰি হৈ আছে, মই এৰপাই বেলেগত যাম, মোৰ বস্তু যিটো আছে তোক দি থৈ যাম, তই কাকো নকবি। সি কৈছে, কি বস্তু এ, মোক বস্তু নালাগে, মই একলা মানুহ, মই কি কৰিম বস্তুহে নহয়, মই সেনেকুৱা মানুহ পোৱা নাই, তোকে মই পাইছোঁ, তোকেই দিম, কিন্তু তই কাকো নকবি। পিছে বোলে মোক বস্তু নালাগে। সেনেকৈ দুই তিনিদিন সেনেকৈ গুচি গ'ল, সি
নালাগে বুলি কব নাই, সি নাই মই তোক দিম, মোৰ যাবাৰ হ'ল আৰু মই দিম তোক, মই অনিষ্ট নকৰোঁ, একো নকৰোঁ। কৈছে বোলে নাই নাই, দেহ ভূতৰ বস্তু লাগলি মোক কোনোবা মানুহ কব অনিষ্ট হ'ব বুলি, মই নলাওঁ তোৰে নহয়, তই কাকো নকবি। তেতিয়া অঁ ঠিক আছে দি, তই মই কাকো নকওঁ, তই কৌ কি আছে। তাতে আকৌ সিহঁতৰ বস্তিত নাই বস্তুটো, এই সিহঁতৰ ওচৰৰ ঘৰৰ বস্তিটোত বহুত বেতৰ হেৰি আছে, একজোপা আছে বাঁহ আছে হেৰি আছে, আৰু একজোপা আছে শহুৰৰ হেৰি গছ। এই দুইজোপা গছৰ তলত দুটা কল আছে, এটা কলত আছে ৰূপৰ হেৰি মহাৰাণী থকা আৰু এটাত আছে সোণৰ। তাৰপৰা কৈছে কি বোলে তোক মই হেৰি কৰিম, সি এনেকৈ কৈছে বোলে ৰ আজি দিব নালাগে ৰ, মই ঘৰত কথাটো হেৰি কৰোঁ। সি মনতে সেনেকৈ ভাবি আজি দিব নালাগে বুলি ক'লা, আৰু আজি হেৰি কৰিব নালাগে, তই ক'ব নালাগে, মই যোনদিনা ক'ব দিওঁ সেইদিনাখনে কবি। এনেকৈ কৈ সি মাকক মনে মনে কথাটো ক'লা আৰু, মা এনেকৈ সেনেকুৱা মোক এনেকৈ এনেকুৱাকৈ হেৰি কৈছে বোলে বাবা জিনৰ বস্তু নালিবি, সি ভালে থাকিলে ভালে, যেতিয়া বেয়া হ'ব তোক ধ্বংস কৰি দিব। বোলে নাই সি নদা আকৌ নকৰোঁ বুলি কৈছে, এইবোলে কওঁ এই সেনেকৈ, কিন্তু সাংঘাতিক বস্তু তই এনে নাল্লিবি সেই বস্তুবিলাক। ঠিক আছে নাল্লো। তেতিয়া তাৰ ডাঙৰ ককাইটো ঘৰতে আছে, সি মনে মনে শুনি আছে, শুনি থাকি পিছদিনাখন সি যেতিয়া দিনত বেপাৰক গেল, ই দুপৰীয়া ডাঙৰ ভায়েকটোই দা এখন লৈ যাই ফেলে সেই জংঘলবিলাক কাটি চাইছিল, আছে নে নাই বস্তুটো, মই কোৱা শুনিলোঁ এই বস্তুটো আছে নে নাই। তেতিয়া ইটো জিনটোইটো গম পাই গ'ল, বোলা ই কাবাক কৈছে এই জংঘলখিনি কিয় কাটিল। সি একদিনা সি কাটাই থাকোঁতে সি মনে মনে কেনেকৈ নিছি এতিয়া ভূতৰ বস্তু কোনোতো নাজানে। গধূলি আকৌ ই যেতিয়া বজাৰ চকুৰ পাই আহিল, তেতিয়া জিনটোই লাগ পাইছি তোক মই ইমান কম হাক দিছোঁ, তই কৈছে মই এতিয়া বেলেগক নি থ'ব লগা হ'ল, মই তোক দিব দিম বুলি কৈছোঁ, তই ভাইৰেক কিয় কৈ দিছে বোলে মই নাই কোৱা, কৈছে নাই নাই তই কৈছে কোৱা, দেখিহে সেইখিনি কাটি দিছে, নাই এনে জংঘালৰ কাটি দিছে, নহয় নহয় সেনেকৈ ফাঁকি দিলে আৰু, ফাঁকি দিওঁতে সি কৈছে নাই নাই মই হেৰি কৰা নাই। তাৰপৰা কৈছে তোক দিম যা, তোক মই হেৰি কৰিম, তই তাকে লাগি যাবি। ইয়াৰ ভয় লাগি ই যোৱা নাই, ই যেতিয়া গম পাইছে হেৰি, তাৰপৰা নাই সেই জংঘলখিনি কাটি হেৰি কৰাৰ পিছত সি আনি থাকোঁতে আকৌ জংঘলৰ তলত থৈছিল। তাতে ই যোনদিনা গেছি ইয়াৰ যাওঁতে চকুটো বেয়া হৈ গৈ, চকু অলপমান বেয়া হৈছে আৰু। তেতিয়াৰ পৰা ই আৰু তাৰ লগ লগা নাই, এৰা এৰা দি গুচি গৈছে আৰু। তাক কৈছে মই যাওঁ দি তোক বেছি হেৰি নকৰোঁ আৰু, তই ভালে থাকিবি আৰু।